तो हेलो गाइस आमी बरबेटा आइठाबारी महोत्सव आइ पालु तो हेलो गाइस आको एबार स्वागतम जनाइसु एटा नतुन भिडियोर परा मोर चनेल दीप दि दिलु তো আমি গৈ আছো আজি সভাৰ উদ্যান নাম নাজানো মই পাছত কৈ দিম যাই কিনে তো সভা চাব যাইছো কিবা মেলা আছে বৰপেটা ৰোডত আৰু সভা নিপুজ থাকে তো আমি বৰ্তমান পাঠশালাত আছো গৈ আছো আমি চাৰিজন আছো জিন্তু দেৱ কমল আৰু মই तो प्रथम बैक खुआ लो ना बैक भूक लगे कबात रखी गले तो दिगदार हो जा तो प्रथम बैक खुआ लो तार पास गई तक खाई आसो বেশি দেরি নকরু কারণ আমি আকো পহুমারা মহোৎসব তো যাম তো ইয়ার পরা যামে আর অল্প ফটো উঠিল ফটোখানি উঠি কিনে যাবে আমি এতিয়া পহুমারা মহোৎসবত আছো তারপর আহিলো আমি
আইঠাবাড়ি মহোৎসৱৰ পৰা আমি আহিলোঁ আৰু ইয়াতে বাবুদা আছে ফাংচন আছে আজি বাবুদা আহিছে ইতিমধ্যে ফাংচন ষ্টাৰ্ট হোৱা নাই তো হ'ব বলক যদি সোনকাল ষ্টাৰ্ট হয় তেনেহ'লে চাইয়ে যাম তো আমি বাহিৰত পৰঠা খাব গৈছিলোঁ আৰু আহি দেখিলোঁ বাবুদাই প্ৰগ্ৰেম ষ্টাৰ্ট কৰিছে তো বলক মই আপোনালোকক অলপ দেখাই দিছোঁ চাই লওক আৰু আমি ইয়াতে বেছি সময় নাথাকিলোঁ বাবুদাৰ চাৰিটা গান শুনি কিনে অলপমান ফটো উঠি কিনে আমি ঘৰলৈ আহিলোঁ তো এইটো ভিডিঅ'ত এইখিনি আছিল যদি ইয়ালৈকে চাই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট সকলো কৰিব আৰু আপুনি যদি মোৰ চেনেলটোত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব